হেল্ল' গাইছ, নতুন আপোনালোকলৈ আপোনাক স্বাগত আছে শ্যামল 4X চেনেললৈ। আজি মানে ভিডিঅ'টো বনালোঁ, মোৰ সেই চেনেলটো মানে ডিলিট হৈ যাব, মানে সেই ভিডিঅ'টো আপোনালোকক দিছোঁ। আপোনালোকে চা ভিডিঅ' চাওক, ক্লিপটো ঠিক আছে, চাওক ভিডিঅ' পালেতো মানে কেনেকুৱা পৰিস্থিতি হ'লে মানে সেইটো মানে সেইটো মানে মই ব্লগ বনাওঁতে আপোনালোকে গম পাইছে ইমান ভিডিঅ' কোৱালিটি ইমান ভাল আছিলে। আৰু এতিয়া মানে মোবাইলত ল'লোঁ ৰিয়েলমি C30, সেইটোতে বনাওঁ মানে খুব বেছি মানে ইউটিউব বা ইউটিউব মানে সেই চেনেলটো অফ হোৱা মানে অকণ বেয়া লাগিলে। যিমান হ'লেও কষ্টকৈ ভিডিঅ' মানে বনাইছিলোঁ ন যিমান হ'লেও। আৰু আপোনালোকে সেই মানে এতিয়া ভিডিঅ' দিওঁ, আপোনালোকে চাব, কমেণ্ট কৰিব আৰু গাইজ সেই ক্লিপটো চাই ল'ব। তাৰপিছত আৰু মম চানে দিব আৰু মানে 1K মান কৰি দিব ছাবস্ক্ৰাইব, মই মানে ভাল ভাল ভিডিঅ' দিব পাৰোঁ, গম পাইছেনে। এতিয়া মই মানে আছোঁ আপোনালোক দেখাইছোঁ ৰ'ব জেগাত, পুৰা মানে ইয়াত আছোঁ পথাৰত, পুৰা মোৰ চাইকেলখন মানে মোৰ বসন্তীখন আকৌ। তাৰপিছত এনেকুৱা কথা আৰু ইউটিউব চেনেলটো কেনেকৈ গৈছিলে আপোনালোকে ক'লোতো চব কথা। আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, তেতিয়াহ'লে ভিডিঅ' ক্লিপখিনি চালক দিম। অকণমান খোজকাঢ়িবলৈ ওলাই আহিছোঁ, চাওক ইমান সুন্দৰ ধাননি। এয়া ওচৰতে মই আপোনালোকক দেখাইছোঁ, এই ওচৰতে ধাননি চাওক এম ডি এ। আৰু মই খোজকাঢ়ি এয়া পলৰ পালোহি। আৰু ওচৰতে নলা আছে বেচিবলৈ মাছ 2 কেজি লাগে। মই খোজকাঢ়ি আহি বগৰী গছ পালোহি। বগৰী গছ দেখিছেনে? এতিয়া বগৰী নাই, এতিয়া ছিজন লাহেকৈ লাহে লাহে মানে বগৰীটো লাগিবলৈ ষ্টাৰ্ট হ'বহে। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, মোৰ চেনেলৰ নতুন আহিলে ভিডিঅ'টো লাইক কৰিব। ধন্যবাদ গাইজ। ক্লিক ভিডিঅ' চালে নাই আপোনালোকে? কিন্তু মোৰ তেতিয়া মই যেতিয়া বনাইছিলোঁ আপোনাৰ 2015 চনত, তেতিয়া মানে মোৰ আপোনালোকৰ এতিয়া মানে ভিডিঅ' বনাবলৈ আপোনাৰ কথাকেইটা মানে ইমান ভাল নাই, স্পষ্ট নাই। আৰু মই কিছুমান শব্দ ভুলকৈ কৈ পাইছোঁ, মানে এয়া বগৰী লাগিবলৈ ষ্টাৰ্ট হৈছে, এতিয়া বগৰী ছিজনতহে লাগে আৰু। আৰু গাইছ গম পাইছেতো মানে এই মানে বস্তুটো আপোনাৰ চাওক, ইউটিউবত যদি ভিডিঅ' বনাই আপোনালোকে এতিয়া যদি মই বনাইছোঁ, এতিয়া মই যদি 45 বছৰ বয়সত চাওঁ, অ' মই এনেকুৱা আছিলোঁ, মই দেখাওঁতে কেনেকুৱা ভাল ভাল ব্লগ বনাইছিলোঁ, তাৰমানে স্মৃতিও থাকি যায় মানে বস্তুটো, স্মৃতি মানে ব্লগ বনোৱাৰ কাৰণটোৱে হৈছে স্মৃতি। মানে আপুনি যদি 45 বছৰ বয়সতো মানে আপুনি ভিডিঅ'টো চাব পাৰিব, মই কেনেকুৱা আছিলোঁ দেখাব পাৰিব, আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব, সেইফালে কথা। আৰু মাজত ভুল পানী হ'লে ক্ষমা কৰিব। তাৰপিছত এনেকৈ আৰু 2015 চনত ষ্টাৰ্টিং কৰিছিলোঁ ব্লগ শ্লগ বনাইছিলোঁ। আৰু ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে আপোনালোকে, ইমান ভাল নাপাবও পাৰে, কিন্তু কথাকেইটা বা অকণ ভুল হ'ল বা কথাকেইটা কোৱা বা আৰু মেইন মানুহৰ কথাকেইটা অকণ ভাল মানে স্পষ্ট কৰ, এতিয়াও মই সৰু আছিলোঁ ন, এতিয়া কেইবছৰ আহিলে গম পাই নাই, মোৰ তেতিয়া আছিলে 14 বছৰ আছিলে, তেতিয়া 14 বছৰ আছে, এতিয়া মোৰ 17 বছৰ হ'ল বাৰু, 17 বছৰ সোমাইছে লাগে। তাৰপিছত তেতিয়া সিমানখিনি আছিলে বয়স, তেতিয়ানো কোনে জানে। তো গাইজ গম পালে কেনেকুৱা মই ভিডিঅ' বনাইছিলোঁ লগতে, গম পালেতো ভিডিঅ' চাই পিনে। আপোনালোকে মোৰ চেনেলটো ছাপোৰ্ট কৰিব আৰু ভাল ভাল ভিডিঅ' দিব পাৰোঁ আপোনালোকক। আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰিলে আনছাবস্ক্ৰাইব কৰি নিদিব, কাৰণ মই ভিডিঅ' বনাওঁ ভাল ভাল লগত দিওঁ, গম পাইছে। যদি আজি ভাল লাগে ব্লগটো, আজি মানে মোৰ ভাগৰ এই 2015 চনৰ ব্লগটো ভাল লাগিলে, আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই, তেতিয়াহ'লে নেক্সট এটা ব্লগ লগ পাইছোঁ দেই।